এতিয়া বনাম মই বৰফ স্নোমেন স্নোমেন বনাম এতিয়া মই স্নোমেন বনাম স্নোমেন Hey guys, মোৰ নতুন এটি ভিডিঅলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ আৰু আমি দিৰাঙৰ পৰা ৰাতিপুৱাতে ওলাইছোঁ চেলাপাছলৈকে কিন্তু এতিয়াও চেলাপাছ পোৱা নাই কাৰণ গোটেই ৰাস্তাটোতে ৰখি ৰখি আহিব লগা হৈছে যিহেতু ৰাস্তাত বৰফ জমা হৈছে আৰু চাফা কৰি থাকে সেইকাৰণে আৰু তেতিয়া মই স্নোমেন বনাবলৈ চেষ্টা কৰিছিলোঁ আগৰ ভিডিঅ'টোত কিন্তু নোৱাৰিলোঁ আকৌ এইটো ভিডিঅ'ত আকৌ বনাবলৈ চেষ্টা কৰোঁ এইখিনি বেলেগ ঠাই আৰু আমাৰ আৰু এঘণ্টা লাগিব চেলাপাছ পাওঁতে कहाँ तवांग तो अभी यहाँ से निकल पाएंगे तब ना अभी यहाँ ही फंसे हुए दो घंटा हो गई है ना रात 7 बजे कहाँ होटल ढूंढेंगे वहाँ पर दिवाकर में बैठो इतना अच्छा है मजा है क्या बाजार के सामने में होटल दिवाकर अच्छा उड़ीसा तुम मजा है तो आप हाँ उड़ीसा तो यहाँ स्नो ही स्नो है यहाँ पर मैं स्नो के ऊपर ही अभी खड़ा हूँ बहुत ज़्यादा स्नो है बर्फ है और हम लोग अभी तक सेलापास नहीं पहुँच पाए हैं क्योंकि आगे बहुत ज़्यादा बर्फ जम गया है रास्ते में और अभी आर्मी वाले बर्फ रास्ते से हटा रही है फिर हम लोग यहाँ पर 2 घंटा हो गए हैं फंसे हुए हैं अभी तक हम लोग निकल ही नहीं पाए हैं आधा घंटा बोल के तो मतलब 2 घंटा हो गई है पता नहीं तवांग हम लोग कब पहुँचेंगे और अभी मतलब चेलापास की मेन गेट तक भी नहीं पहुंचा है अभी फिर चेलापास तक 1 घंटा फिर लगेगा हाँ देखिए थोड़ी टाइम पहले मतलब थोड़ा सा धूप निकल रही थी बट अभी फिर से ये देखो जैसे बर्फ हो गया है फिर से स्नो आ गई है और मैं स्नो के ऊपर ही खड़ा हूँ देखिए कितना ज़्यादा है ठंडी भी बहुत ज़्यादा है अच्छा भी है तो देखते रहिए वीडियो को देखते रहिए वीडियो के एंड तक आप लोगों को भी अच्छा लगेगा हम लोग तो फंसे हुए हैं आप लोगों को भी अच्छा लगेगा ठंडा है बहुत हवा चल रही है बहुत ज़्यादा এতিয়া ৰাস্তা চাফা কৰি দিলে আৰু আমাক আহিব দিলে কিন্তু আৰু ক'ত ৰখিব লাগিব নাজানো কিয়নো গোটেই ৰাস্তাটোতে ক'ৰবাত আধা ঘণ্টা ক'ৰবাত 1 ঘণ্টা ক'ৰবাত 2 ঘণ্টা এনেকৈ ৰখি ৰখি আহিবলগীয়া হৈছে আৰু 20 মিনিট আছে চেলাপাছলৈ মাটো উম লাগে হয়নে এইটোতকৈ মৰিটো উম লাগে এইটোৰ নিচিনাটো এইটোতকৈ বেছি উম লাগে সেইটো তলৰ কাপোৰটো বেলেগ এই মৰি নুম আছে গাড়ীখনে গোটেই ৰাস্তাটো বৰফে বৰফ গাড়ীয়ে নাটানা হৈ গৈছে ৰুট কণ্ডিশ্যনটো ভাল নহয় মাজৰখিনি এইবিলাক মেঘে মাছা গাড়ীয়ে নাটানা হৈ গৈছে গাড়ী বেলেগ শব্দ ওলাই গৈছে ৰে বৰ্তমান আমি যিমান পাৰোঁ আপলৈ উঠি আছোঁ ওপৰলৈ উঠি আছোঁ 13,700 ফিট ওখ চেলাপাছৰ জেগাখিনি তো আমি এতিয়া বৰ্তমান ওপৰলৈ উঠি আছোঁ কিমান ওপৰছো 13,700 ফিট ওখ 13,700 ফিট ওখ ৱা আকাশখন কি ধুনীয়া দেখিছে ওপৰৰ পৰা বাপৰে নামি আছে মেঘৰ মাজতে আমি ঘূৰি ফুৰিছোঁ বহুত আপ বহুত ওপৰলৈ উঠি আছোঁ ইমান ওপৰত পাহাৰ
চাওক কি ধুনীয়া ভিউ, ইমান ধুনীয়া বরফৰ ভিউ আৰু পাহাৰৰ পৰিৱেশবোৰ ইমান ধুনীয়া দেখাত। আপোনালোকে যদি আহিম বুলি ভাবি আছে ইয়াতে আহিব, চেলাপাস টাৱাং আহিব আৰু ছুইজাৰলেণ্ড ইয়াত যদি আহে এবাৰ তেন্তে ছুইজাৰলেণ্ড গেংটক বা কাশ্মীৰ যাবলৈ একেবাৰে প্ৰয়োজনে নাই। টাৰ্ণিঙত ইমান স্পীড নাযাবা, ৰছী পৰি আছে ৰে। বৰফৰ ধোঁৱা বা দেখাই নাপায় একো, বৰফ ধোঁৱাৰ মাজতে তাক ৰখি ৰখি আছে যাব নোৱাৰি। নাই এখন যাব, বৰফ নহয় নহয় এখন ৰখি আগৰ ভিউটো চা, ওৱা এনেকুৱা ডেঞ্জাৰ ৰাস্তাত দি চেলা পাছ 13,700 ফিট ওখত আছোঁ আমি এতিয়া। কৈলাশত উঠি থকাৰ নিচিনা লাগি আছে, গম পাইছে নে? এই পাব লাগিব, ওপৰ পাব লাগিব, কৈলাশপুৰীত আহি থকাৰ নিচিনা লাগি আছে, কৈলাশপুৰীত আহি থকাৰ নিচিনাহে লাগি আছে। বৰফৰ মাজে মাজে গৈ আছো এতিয়া কৈলাশপুৰী। বাপৰে চেলাপাছ, ইমান ধুনীয়া ভিউ চেলাপাছৰ, ইমান কষ্ট চলাই আহিছে, ইমান কষ্টত মোৰ মানুহজনে ইমান কষ্ট কৰি গাড়ী ওপৰলৈ চলাইছে, 13,700 ফিট ওখ গাড়ী চলাইছে, ফাৰ্ষ্ট টাইম আহিছে তাকো, কিমান এক্সপিৰিয়েঞ্চ, ধন্যবাদ তোমাক। বৰফৰ মাজত, বৰফৰ মাজে মাজে তাকো গাড়ী চলাইছা, ধন্যবাদ। এতিয়া আমি মেইন চেলাপাছত আছোঁ, কিন্তু এতিয়াও টাৱাঙলৈ এণ্ট্ৰি কৰা গেটলৈ 2 কিলোমিটাৰ বাকী আছে আৰু কেতিয়াও নেদেখা ঠাই, ইমান মানে কি কল্পনা যেনহে লাগিছে। চাওকচোন কি ধুনীয়া ভিউ ওপৰলৈ, বহুত বেছি মনটো শান্তি লাগি গৈছে। পাৰিলে আপোনালোকে এবাৰ ভিজিট কৰিব টাৱাং চেলাপাছ, বহুত ভাল লাগিব। লাগিছে ভিউ, পুৰা লাইনে লাইনে গাড়ী, পুৰা চবপিনে একদম কৈলাশপুৰীৰ নিচিনা লাগিছে। আৰু এপিনে তলত একো দেখাই নাপায়, চব বৰফে বৰফ, কেনেকুৱা ডেঞ্জাৰ ৰাস্তা এইপিনে তলত। আৰু সূৰ্যটো আমাৰ পৰা পুৰা ওচৰত আছে, 13,700 ফিট ওখত আছোঁ আমি এতিয়া। আপলোক ভিউ দেখ সকতে হে, কিতনা খুবচুৰত ভিউ হে, ভগৱান কি নাম লেকৰ ওপৰ পহঁচ গৈ হে, 13,700 ফিট ওচা হে চেলাপাছ, অভি হম চেলাপাছ মে খৰে হে, ফিৰ ভি চেলাপাছ তক 2 কিলোমিটাৰ অভি ভি বাকী হে,
सलापास गेट तक। अभी देखिए यहाँ पर कितना अच्छा व्यू है, कितना अच्छा व्यू है, और पूरा गाड़ी खड़ा है, लाइन लाइन बाई लाइन खड़ा है। और यहाँ नीचे कुछ दिखता नहीं है, धुआं और बर्फ है, स्नोफॉल हो रही है यहाँ पर। ये देखिए कितने खूबसूरत नज़ारा है, कैलाश में आ गई है ऐसा लग रहा है। अभी जीरो पॉइंट पे है हम लोग, अभी माइनस डिग्री पर है। অবশ্যই ইমান বরফ পড়িছে বাহিৰত, হেটা আৰি আহি আছো গাড়ীত। এতিয়া এই আৰ্মি গাড়ী ৰখি আছে, মানে বাপৰে ভগৱান, বরফ আৰু লাহে লাহে ইমান বেছি বরফ পৰি আহিছে নহয়। টাৱাং এণ্টি গেডৰ পৰা মেইন টাৱাংলৈ যোৱা ভিডিঅ'টো মই নেক্সট ভিডিঅ'ত দিম, কাৰণ এই ভিডিঅ'টো একেলগে দিলে বহুত বেছি দীঘল হৈ যাব। সেইকাৰণে আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকে বহুত এনজয় কৰিলে। যদি ভিডিঅ'টো ভাল লাগিলে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আগলৈ আপোনালোকক ভাল ভাল ভিডিঅ' দি থাকিব পাৰোঁ। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। কালিও দিনটো আমি একো খোৱা নাই, আজিও দিনটো একো খাব পোৱা নাই। পুরা বরফ পড়ছে বাহিরত, একদম দিব নোৱাৰো, মুছি দিলে।